আপোনালোকে চাই আছে পি আই নিউজ, মই ৰফি, এয়া আমাৰ ৰেঙনি। আজি ৰেঙনিত আমি এগৰাকী হস্ততাঁত যি কাপোৰৰ ডিজাইন কৰে, যি পাটৰ মুগাৰ পৰা আদি কৰি যি খালত বোৱা কাপোৰ ডিজাইন কৰে আৰু সেই ডিজাইন এতিয়া অসমতে সীমাবদ্ধ নাথাকি ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত তেওঁৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। সেইগৰাকী অতিথি হৈছে কাশ্মীৰী দেৱী, আমাৰ মাজত উপস্থিত আছে। এয়া আমাৰ ওচৰত আৰ্টেক্স ডিৰ স্বত্বাধিকাৰী বাইদেউ কাশ্মীৰী দেৱী উপস্থিত আছে। নমস্কাৰ বাইদেউ। নমস্কাৰ। পি আই নিউজৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনাক। হয়, পোনপ্ৰথমে মই আপোনাক সুধিবলৈ যাওঁ, যিটো আৰ্টেক্স ডি, হয়, আপোনাৰ বিপিনী, আজি আমাৰ কেম্প প্লাজাৰ ফাৰ্ষ্ট ফ্ল'ৰত আছে, তো এইখন আজি অতি জনপ্ৰিয়, অকল অসমতে সীমাবদ্ধ নহয়, মই জনাত অকল অসমতে সীমাবদ্ধ নাথাকি ভাৰতৰ বহু বিভিন্ন ৰাজ্যত ই মানে খিপাই গৈছে, যিটো বহুত আপুনি আজি নাম কৰিছে। তো এই ক্ষেত্ৰত আপোনাৰ যিটো আৰ্টেক্স ডি জাৰ্ণিটো আপুনি অকণমান কওকচোন। পোনপ্ৰথমবাৰে আমি আৰ্টেক্স www.artexdirect.com বুলি এখন চাইট, অনলাইন শ্বপিং চাইট আমি 2007 খুলিছিলোঁ। হয়, আৰু সেই ৱেবছাইটটো আমি চলাইছোঁ ঘৰৰ পৰাই প্ৰডাক্টবোৰ ঘৰৰ পৰা বেলেগৰ পৰা কালেক্ট কৰি ৱেবছাইটত আমি আপডেট দিছিলোঁ। তাৰপিছত আপডেট দিয়াৰ পাছত অলপ অসুবিধা পাইছোঁ আমি, আপডেট দিয়াৰ পাছত বেলেগৰ পাৱাৰ পৰা কালেকশ্যন কৰিছোঁ, মানে বেলেগৰ কাপোৰ আনি মানে নিজে ডিজাইন কৰিছোঁ। অকে, একচুৱেলি তেতিয়া মই ডিজাইন কৰা নাছিলোঁ প্ৰথমতে আৰম্ভ কৰিছোঁ, বেলেগৰ মানে প্ৰডাক্টবোৰ মই চাই মানে সেইখিনি আপডেট দিছোঁ। তাৰপিছত যেতিয়া প্ৰডাক্টবোৰ ভাল পালোঁ মই, বা অলপ ৰেচপণ্ড পালোঁ আমাৰ ৱেবছাইটৰ থ্ৰুদি ৰেচপণ্ড পালোঁ, তাৰপিছত ভাবিছোঁ মই নিজৰ শ্ব'ৰুম এখন, বিপণী এখন খোলোঁ। বিপণীখন খুলিলে হয়তো কাষ্টমাৰে বিপণীখনত আহি গ্ৰাহকে নিজে আহি মানে চাই মেলি ল'ব পাৰিব। বিশেষকৈ আমি হেণ্ডলুম ছেকশ্যনত মানে আমি গুৰুত্ব দিলোঁ, হেণ্ডলুমত। হেণ্ডলুমটোতো চবেই ভাল পায়, হাতে বচা ফুল, হাতে বোৱা কাপোৰ সকলোৱে ভাল পায়, আৰু যিটো পিয়ৰিটিৰ ওপৰত, হয়নে নহয়? সেনেকৈ ভাবিলোঁ। তাৰপিছত আমি ভাবিলোঁ শ্ব'ৰুমটো যেতিয়া খুলিলোঁ, বিপণীখন যেতিয়া খুলিলোঁ, আৰু মই বহুত ৰেচপণ্ড পালোঁ, আৰু মই ফেচবুক হোৱাটছআপ, মাৰ্কেট প্লেচ, ইনষ্টাগ্ৰাম, সেইবোৰত মই মোৰ আপডেট দি দিলোঁ। তাৰপৰাও মই বহুত ৰেচপণ্ড পালোঁ। সেয়া ৰেচপণ্ড পোৱাৰ পাছত তেতিয়া মোৰ আৰু উৎসাহ বাঢ়িলে, কিয়নো মই আৰু অলপ নতুন নতুন ইউনিক ডিজাইন ব্যৱহাৰ কৰোঁ এনেকৈ ভাবিলোঁ। তেতিয়া মই নিজেই নিজৰ ডিজাইন দিবৰ কাৰণে মই চেষ্টা কৰিলোঁ। কৰাৰ পাছত এটা ডিজাইন নিজে বনোৱাৰ পাছত অনলাইনত যেতিয়া দিওঁ, কাষ্টমাৰে ভাল ৰেচপণ্ড কৰে, তেতিয়াতো মোৰ আৰু ভাল লাগিলে, আৰু বাঢ়িলে। তেতিয়া মই ভাবোঁ কিয়নো মই নিজে এটা প্ৰডাকশ্যন চেণ্টাৰ খুলি লওঁ, তেনেকৈ ভাবি ল'লোঁ। তাৰপিছত প্ৰডাকশ্যন চেণ্টাৰ মানে খুলি লওঁ বুলি ভাবিলোঁ। তাৰপিছত মই লোনৰ প্ৰয়োজন হৈছে, তেতিয়া মই নেটফ্লিক্সৰ ওচৰত গ'লোঁ, নেটফ্লিক্সৰ সহায় বিচাৰিলোঁ। তেওঁলোকে মোক ছাপোৰ্ট কৰিছে। কৰাৰ পাছত যিখিনি ছাপোৰ্ট কৰিলে মানে কি, মোৰ বহুত মানে উপকাৰ হোৱাৰ পাছত মোৰ মানে আৰু উৎসাহ বাঢ়িলে। তাৰপিছত মোৰ আৰু মানে অনলাইন ছাইটটো মোৰ আৰু অলপ ডেভেলপ হৈ গ'ল, মানে কি, মানে ভিউৱাৰ্ছ বাঢ়ি গ'ল, কাষ্টমাৰ বাঢ়ি গ'ল। তেনেকুৱাকৈ মই আজি এইখিনি পাইছোঁ। আপোনাক এই ক্ষেত্ৰত মানে কোনে আপোনাক এই ক্ষেত্ৰততো মোৰ হাজবেণ্ডে ছাপোৰ্ট কৰিছে। হয় হয় হয়, তেখেতৰ নাম প্ৰশান্ত কুমাৰ নাথ, জড়িত হৈ আছে। তেখেতে নহ'লে মই একোৱে কৰিব নোৱাৰোঁ। হয় হয়, তেনেকুৱা। হয়, তো আপুনি এতিয়া কেনেকুৱা আমাৰ নৰ্থ ইষ্টৰ যিমান ট্ৰাইব আছে, মই ভাবিছোঁ কি, নৰ্থ ইষ্টৰ যিমান ট্ৰাইব আছে মানে সেই গোটেইখিনি যদি মই নিজৰ বিপণীত ৰাখি সকলোকে দিব পাৰোঁ, আৰু নৰ্থ ইষ্টৰ যিমান ট্ৰাইব আছে সকলোৰ ট্ৰেডিশ্যনখিনি মই যদি
গুটে ভাৰত বৰ্ষক দেখুৱাব পাৰো তেতিয়া মোৰ আৰু ভাল লাগিব হে বুলি মই মানে গুটে নৰ্থ ইষ্টৰ যিমান নাগালেণ্ড মণিপুৰ মেঘালয় আমাৰ মানে কি নৰ্থ ইষ্টৰ যিমান ষ্টেজ সবৰ পৰা মানে মই কালেক্ট কৰি হাঁ কালেক্ট কৰি তেখেতসকলৰ মানে ট্ৰেডিশ্যনখিনি মই সকলোকে হেৰি দেখুৱাব পাৰিছোঁ বা কাৰোবাৰ অসুবিধা হ'লে ল'ব পাৰিব তেনেকুৱাকৈ কৰাইছোঁ আপুনি কাপোৰবোৰটো এতিয়া নিজাকৈ কৰে প্ৰথমে আপুনি কৈছে যে আগত বেলেগৰ পৰা এতিয়া আপোনালোকে নিজাকৈ ভাল বা তেনেকুৱা ক'ত কিবা মোৰ মৰিগাঁৱত আছে মৰিগাঁৱত মই নিজৰ ইণ্ডাষ্ট্ৰি প্ৰডাকশ্যন চেণ্টাৰ মই খুলিছোঁ এতিয়া বৰ্তমান এতিয়া মোৰ শিপিনী বৰ্তমান বিছজনী আছে তাৰপিছত তেনেকুৱাকে মোৰ ডিজাইনবোৰ মই তাতে দিওঁ যিবোৰ মানে অলপ ইউনিক টাইপৰ হয় সেইবোৰ ডিজাইন মই মৰিগাঁৱত নিজৰ হেৰি ডিজাইনৰ নিজৰ ষ্টাইলত সেইটো মই বনাই লওঁ তেখেতসকলৰ ক্ৰিয়েটিভিটি বহুত আছে কিন্তু তেখেতসকলে ঘৰত কাপোৰ বলিও তেখেতসকলে হেৰি কৰিব নোৱাৰে প্লেটফৰ্ম এখন নাপায় হয়নে বেচা জেগা এটা নাপায় হয়নে ঠাই এখন নাপায় গতিকে তেখেতসকলক মই যি মই নিজে ট্ৰেইনিং দিয়াই লৈছোঁ মোৰ ডিজাইনৰ ওপৰত দিয়াই লৈ তেখেতসকলক মই নিজে বোৱাই মই তেখেতসকলক পে কৰোঁ হয় তেখেতসকলৰ প্ৰত্যেকৰ এখন এখন ঘৰ চলে বিছজনীৰ ঘৰ এখন এখন চলে হয় তেখেতসকলৰ এতিয়া ভাল ইনকাম হয় তেওঁলোকৰ হাতৰ ওপৰতে আজি জিলিকি আছে হয় তাৰ উপৰিও আমি মই ধেমাজিৰ এখন গাঁও এখন গাঁও এডপ্ট কৰি লৈছোঁ তেখেতসকলক মই সূতা দিওঁ তেখেতসকলৰ বহুত ক্ৰিয়েটিভিটি তেখেতসকলক মই তাত বব দিওঁ তাত বব দি তেখেতসকলৰ পৰা মই লৈ আহোঁ তেখেতসকলে দিওঁ হয় দিওঁ তেখেতসকলে বৈ তেখেতসকলে সূতা কিনিবলৈ পইচাও নাথাকে সময়ত তেনেকুৱা হয় গতিকে তেখেতসকলক সূতা দি তেখেতক বব দিওঁ তেখেতসকলে খুব ধুনীয়া ডিজাইন হাতৰ ক্ৰিয়েটিভিটি আছে হাতে বাছে ফুল তেনেকুৱা হাতশালত বৈ গতিকে তেখেতসকলৰ মানে কি মই যিখিনি তেখেতসকলৰ পৰা আজি সকলোকে দিব পাৰিছোঁ তেখেতসকলৰ ডিজাইন বা মোৰ ডিজাইন তেখেতসকলে বয় তেনেকুৱা গতিকে তেখেতসকলৰ বহুত উপকাৰ হৈছে হয় তেখেতসকলৰ বেচা জেগা এটা প্লেটফৰ্ম এটা নাই তেখেতসকলক দিছোঁ হয় নে নহয় বহুত উপকাৰ হৈছে তেখেতসকলক হয় হয় আপুনি এতিয়া মানে বাহিৰলৈ গৈছে নেকি মানে তেনেকুৱা মই নাই যোৱা বহুত আহিছে কিন্তু মই যাব বিচৰা নাই কিন্তু মোৰ ইয়াতে বাহিৰৰ সকলো ৱেবছাইটৰ থ্ৰুদিয়ে মোৰ যায় চেল হয় যেতিয়া ফেচবুক টুইটাৰ এইবোৰ থ্ৰুদি ইনষ্টাগ্ৰাম এইবোৰ থ্ৰুদিয়ে যায় যেতিয়া মই বেলেগত বিপণীলৈ যাব যোৱা কথা মই চিন্তা ভবা নাই তথাপিও আপোনাৰ ভৱিষ্যত কিবা পৰিকল্পনা আছে নেকি যে বাহিৰত গৈ আপুনি ধৰক এনেকুৱা এটা কৰিব বা বাহিৰৰ এক চমকপ্ৰদ আপোনাৰ যিটো ক্ৰিয়েটিভ মানে সেই বস্তুখিনি আপুনি দেখুৱাব আপোনাৰ কিবা প্ৰয়াস আছে নেকি তেনেকুৱা আছে কেতিয়াবা যাব মন যায় কেতিয়াবাই মন যায় হয়তো যাম চাগে আপোনালৈ যদি এনেকুৱা এটা আমন্ত্ৰণ আহে ধৰক মানে বিদেশত ধৰক খুব এখন ডাঙৰ আপুনি আজি বহুত বিখ্যাত হৈছে আপুনি খুব আপোনাৰ কাপোৰ যিহেতু জনপ্ৰিয় হৈছে তো আপোনাৰ যদি ইউ এছৰ পৰা এনেকুৱা এটা আপোনালৈ আমন্ত্ৰণ আহে তেতিয়া আপুনি সেই আমন্ত্ৰণটো কি কৰিব গ্ৰহণ কৰিব নে প্ৰত্যাখ্যান কৰিম মই বিদেশত ইউ এছত মোৰ আমাৰ অসমৰ নিজৰ ট্ৰেডিশ্যনখিনি মই শ্ব' কৰিব পাৰিলে মোৰ কাৰণে বহুত ভাল লাগিব হয়নে নহয় আমাৰ নিজৰ সমাজখনক মানে বাহিৰত দেখুৱাব পাৰিলে ভাল লাগিব সোনকালে আহক এতিয়া মই আকৌ আপোনালৈ কৈছোঁ যে আপুনি কৈছিলে যে আপোনাক নেটফি হাতে সহায় কৰিছিলে তো সেই বিষয়ে আপুনি কওকচোন নেটফি আপোনাক এতিয়ালৈ বা নেটফিৰ লগত আপুনি কেনেকৈ এতিয়া জইন আপ কৰি আছে নে বা তেওঁলোকৰ লগত আপোনাৰ কেনেকুৱা সম্পৰ্কটো কেনেকুৱা এতিয়া কি কওক প্ৰক্ৰিয়া কওকচোন
যেতিয়া মোৰ লোনৰ প্ৰয়োজন হৈছিল তেতিয়া মই নেটফিট গৈছিলোঁ নেটফিট প্ৰথম নেট একচুৱেলি নেটফিট ডকুমেণ্টেশ্যনটো বহুত লাগে বহুত লাগে তো এই ক্ষেত্ৰত মই আপোনাক আৰু এটা কথা ক'বলৈ যিটো আজি বহুতে ভাবি থাকে আপোনালোকৰ নিচিনা ধৰক কিছুমানে ঘৰত বহি আছে কিবা এটা কৰিম বুলি ভাবে তো এই ক্ষেত্ৰত আপুনি নিশ্চয় তেওঁলোকক এটা মেছেজ কৰিব পাৰিব যে পাৰিম পাৰিম নিশ্চয় পাৰিব লাগে কেনেকৈ লল নেটফিট গ'লে নেটফিট মানে কি সিহঁতৰ প্ৰপাৰ ডকুমেণ্ট লাগে হয়নে এতিয়া ষ্টাৰ্টআপ কৰিবলৈ কাৰণে তেখেতসকলে সহায় কৰে ষ্টাৰ্টআপ কৰিবৰ কাৰণে ধৰক তেখেতৰ মানে বেংক ষ্টেটমেণ্ট লাগে তেখেতসকলৰ মানে ঘৰৰ পৰা কৰিবনে বাহিৰা মানে দোকান এখন লৈ কৰিব সেইবোৰ ডিটেইলছ মানে লাগিব আৰু যদি পাৰে আই টি ৰিটাৰ্ণ এটা বিচাৰে তাৰপিছত মিনিমাম ধৰক মই 5 লাখৰ লোন এটা ললোঁ তাৰ 30% এটা ছিকিউৰিটি এমাউণ্ট তেখেতসকলে বিচাৰে ছাবচিডি আছে যদিও মই নাজানো কিন্তু মোক ছাবচিডি দিয়া নাই হয় হয় মই 30% এটা জমা কৰি মই সেইটোৰ পৰা মই 5-6 years এনেকুৱা লৈ দিয়ে আৰু ইণ্টাৰেষ্ট ৰেটটো বহুত কম 8% অমেনৰ কাৰণে বহুত কমে কমে গতিকে সেইখিনিৰ পৰা হেৰি কৰিব পাৰিব সকলোৱে অসমৰ প্ৰতিগৰাকী যিসকলে ভাবি আছে বাইদেউৰ কথাখিনি যাতে ফ'ল' কৰে বা নেটফ্লিক্সলৈ আহে বা যদি বাইদেউৰ ওচৰলৈও আহিব পাৰে আহিব বাইদেউৰ সহায় ল'ব পাৰে মই নিশ্চয় আপোনালোকক বাইদেউৰ নম্বৰটো আপোনালোকক মই দিম আমাৰ স্ক্ৰীণত থাকিব তো ঠিক আছে আমি আকৌ উভতিছোঁ আপোনাৰ আৰ্টিটেক্সৰ হেৰিলৈ মজিয়ালৈ তো আপুনি ক'লে আপোনাৰ স্বামীৰ কথা ক'লে আপোনাক এই ক্ষেত্ৰত প্ৰত্যেকটো ক্ষেত্ৰত কি নাথ বুলি ক'লে প্ৰশান্তনাথ প্ৰশান্তনাথে আপোনাক মানে তো আপুনি ফাৰ্ষ্ট স্বীকৃতি তেখেতকে দিব নহয় জানো তেওঁৰ কাৰণে আপুনি ইমান ডাঙৰ এখন মানে বিপিনী যিহেতু অসমৰ নহয় গোটেই বাহিৰত মানে উজ্বলি গৈছে তো আপোনাৰ আৰু কি প্লেনিং আছে মানে ইয়াৰ পিছত মানে এইখন ধৰক আৰু কিবা মানে অসমৰ চুকে কোনে আপুনি আৰ্টিটেক্সখন বিচাৰে এতিয়া মোৰ আৰু নেক্সট প্লেনিং আছে কি মই ধেমাজিৰ কোনোবা এখন গাঁৱত মই যিবোৰ গাঁৱত মই যিখন গাঁৱত মই গাঁওখন এডপ্ট কৰিছোঁ সেইখন গাঁৱত মই মানে এখন ইণ্ডাষ্ট্ৰি মই বঢ়াব বিচাৰিছোঁ যিহেতু তেখেতসকলে এযোৰ কাপোৰ বওঁতে 15 দিনমান লাগে হয়নে তেখেতসকলে যাতে 5 দিনত এযোৰ কাপোৰ বব পৰাকে মই মানে তেখেতসকলৰ কাৰণে এটা ইণ্ডাষ্ট্ৰি তাত বঢ়াব বিচাৰিছোঁ মানে উন্নত ধৰণৰ মেচিন বহাই তেখেতসকলৰ প্ৰডাকশ্যন বেছি বঢ়াই সেনেকুৱা আৰু সেইটোৰ কাৰণে মোক মানে তেখেতসকলৰ সহায় লাগিব হয়নে নহয় সেইকাৰণে মানে মই কিখন কৰিছোঁ সেইখন ইণ্ডাষ্ট্ৰি বঢ়াবৰ কাৰণে মই এতিয়া নেক্সট ভৱিষ্যতৰ মানে প্লানিং কৰিছোঁ আৰু এনেই মেখেলা চাদৰৰ ওপৰত সকলোৱে অসমৰ মানুহ বেছিভাগ পিন্ধে হয়নে অসমৰ মানুহে বেছিভাগ পিন্ধে কিন্তু বাহিৰৰ মানুহে মেখেলা চাদৰ নিপিন্ধে হয়নে সেইটো বাহিৰৰ মানুহৰ কাৰণে মই ধৰক শাৰী লাগিব আৰু ধৰক মই এটা হেণ্ডলুম ছেকশ্যনৰ হেণ্ডলুম মানে বেড কভাৰ বেডশ্বীট পিল' কভাৰ পৰ্দা তেনেকুৱা অকল হেণ্ডলুমৰ ওপৰত আৰু সেইটোৰ ওপৰত মানে মই বাহিৰৰ মানে অসমৰ বাহিৰত মানে সেইবোৰ মই দিবলৈ মানে এবাৰ কিবা এটা হেৰি কৰি আছোঁ যোজা কৰি আছোঁ হয় সেইটোৰ কাৰণে মানে মই সেই গাঁওখন মানে মই বাছি লৈছোঁ তেখেতসকলৰ 200 জনী মানুহ উইভাৰ্ছ আৰু 200 জনী মোৰ তেখেত তাত আছে উইভাৰ্ছ শিপিনী গতিকে পাব আৰু আৰু হয়তো মই মোৰ আৰ্টেক্স ডিখন আৰু আগলৈ লৈ যোৱাৰ অকল মেখেলা চাদৰেই নহয় শাৰী কুৰ্তা কুৰ্তা পুৰুষৰো মানে কুৰ্তা পুৰুষৰ কুৰ্তা তেনেকুৱা মানে শাৰী এতিয়া মানে সেইবোৰ মই কৰিবৰ কাৰণে মই সেইখন গাঁৱৰ মানে সহায়ো হ'ব আৰু মই সেয়া আগবঢ়াব চেষ্টা কৰিছোঁ আচ্ছা আপুনি যে ডিজাইনবোৰ কৰে ইমান ধুনীয়াকৈ কৰে তো সেইটো প্লানিংটো কেনেকৈ কৰে ডিজাইনৰ প্লানিংটো কেনেকৈ কৰে বা আপুনি এইটো ইমান নিখুঁতভাৱে যে এইটোত এইটো কালাৰ এইটো হ'বনে তো আপোনাৰ নিশ্চয় বহুত মানে মগজুৰ বহুত হয়তো হেৰি হয় অলপ চিন্তা কৰিব লগা হয় কওকচোন
Actually, design board enuka hoy nije okoman moi bhabilo je etu bostu hokolue pinde hane jikunu design eta hokole pinne marketot khub solise jodi he hokole pinha to dekhe na sobe kotike hetu eta common hoy jay ekhini bostuk jodi moi uncommon koribo bisaru okoman mane sokut porake je etu belek lagise dekhun tenaka ta mane bhab eta moi bhabi enaka anilo belek lagake mane belek lokabo paru niki boli bhabilo moi tetia mane bhabo ei bostu to kyono ulta kori dile keno ka lagibo এনেকা ভাবো উল্টা কইলে কেন কা লাগিব উল্টা করার পছত আকো ইয়া রং টু মিলিব নে নি মিলিব কালারৰ কথা আছে দে কালার টু বহুত ইম্পর্টেন্ট ওটিকে মিলিব নে নি মিলিব হেখিনি মই ভাবিলো ভাবিলোৰ পছত এবাৰ মই নিজেও ট্রাই কৰি চাও বস্তুখিনি ইফাল ইফাল কৰি যেতিয়া কৰি চাও তেতিয়া অকমান ইউনিক লাগে নরম কমন কাপোৰতক অকমান ইউনিক লাগে তেতিয়া ক এটো ডিজাইন টু বনুৱা এটো কালার টু মিলিৱা তে হেপিনিক কৈ দিও তেতিয়া হেপিনে এটো বই দিয়ে হেতু আপোনাৰ হাতৰ সৃষ্টিটো যেতিয়া মানে হেখিনি ঠিক ব্যৱহাৰ হয় তেতিয়া আপোনাৰ মনটো খুব ভাল লাগি যায় যেতিয়া হিপিনি হে বস্তুটো বনাই উলাই উলাৰ পাছত যেতিয়া মই মার্কেটত আপডেট দি দিও তাৰপিছত ফাস্ট ৰেসপন আহে আচ্ছা ইমান সবে ভাল পায় ইউনিক দেখে ভাল পায় তেতিয়া মোৰ উৎখাটো আৰু বাঢ়ে কিয়নো আৰু অলপ ধুনীয়া কৰো তেতিয়া আপোনাৰ আৰু বেলেগ বেলেগ ডিজাইন গুচি যায় বেলেগ বেলেগ ডিজাইন গুচি আৰু অলপ ধুনীয়া কৰো এনেকৈ ভাবটো হয় তেনেকুৱাকৈ মই ডিজাইনবোৰ দি থাকো আপুনি যিটো গলত পিন্ধি আছে সেইবোৰতো আপোনাৰ আপুনি তেনেকৈ আপোনাৰ দোকানত মই দেখিছো এইবোৰ আপুনি কৰে নেকি নিজে কৰে নেকি এইবোৰ মই নিজে নকৰো এইবোৰ আছে কালেকশ্যন কৰো ইমান ধুনীয়া কালেকশ্যন হয় এয়া আছে বনোৱা হাতে বনায় এইবোৰ তেখেতসকলৰো ধুনীয়া ক্রিয়েটিভিটি ধুনীয়া তেখেতসকলে বনাই মোক দিয়ে হয় হয় এতিয়া মই আপোনাৰ ব্যক্তিগত কেইটামান কথা সুধিবলৈ আহিছোঁ যিহেতু আপুনি কলে আপোনাৰ স্বামী প্ৰশান্ত ফুকন যিহেতু আপোনালোকৰ ফুকন নহয় নাথ ক্ষমা কৰিব প্ৰশান্ত নাথ এখন সংসাৰ আছে আপোনাৰ এজনী ছোৱালী আছে ছোৱালীজনীও নিশ্চয় কিবা কিবি তাইও কৰি আছে ছোৱালীজনীৰ বিষয়ে কওকচোন ছোৱালীজনী এতিয়া হেৰি তাই ডুন বিজনেছ স্কুলত পঢ়ে ডেৰাডুনত তাই এতিয়া এইবাৰ বি বি এ তাই অলপ মানে অলপ বেলেগ এটা লাইনত পঢ়িব যাব বিচাৰিছে গতিকে যি পঢ়ক আমি একো হেৰি নকৰোঁ বাধা নকৰোঁ তাই এতিয়া হেৰি বি বি এ কমপ্লিট কৰাৰ পাছত হয়তো তাই হংকঙলৈ হংকং যাম বুলি কিবা এটা প্ৰয়াস কৰিছে হয় হয় তেনেকুৱা আৰু ইমানবোৰ আপোনালোকে যে ইমান সাংসাৰিক মানে ব্যস্ততাৰ পিছতো আপুনি ইয়াত যেতিয়া আপোনাৰ সাংসাৰিক কেনেকুৱা অকণমান ক'ব নেকি মানে সেইবোৰ কেনেকৈ আপুনি ধৰক ওলাই আহে ঘৰ এখন পৰিচালনা কৰে আমি কোনো হেৰি নাই আমি সমান যোনে যিটো পাৰে যেনেকুৱা হয় তেনেকুৱা কৰি গুচি আহোঁ আৰু কামৰো ভাগ আছে আমাৰ নিজৰ নিজৰ তেখেতে ভোক লাগিছে নিজে বনাই খালে মই ভোক লাগিছোঁ মই নিজে বনাই খাইছোঁ মানে কোনো ডিমাণ্ড নাই যিহেতু তেখেতে মোক বুজি পায় তাই এইখিনি কামত বিজি আছে গতিকে মানে বুজা পৰা তেখেতে কেতিয়াবা তেখেতে ভাগৰ তেখেতে ভাগৰ লাগি আহিছে তেতিয়া মই তেখেতক ভাগৰ লাগিছে তেতিয়া মই বুজি কিনে মই বনাই দিওঁ মই ৰেডি কৰি দিওঁ তেনেকুৱা আৰু কেতিয়াবা ভাবো ইমান কিনো কৰি থাকিম কিয়নো কৰি থাকিম তেনেকুৱা ভাবো তথাপিও কি হয় নিচা হয় মোৰ এটা ডিজাইনৰ ওপৰত নিচা এইটোৰ ওপৰত নিচা ভাগৰখিনি নাইকিয়া হৈ যায় অট'মেটিকলি ই এইটো ডিজাইনটো এইটো ভাল লাগিছে অট'মেটিক নিচা এটা হয় মানে এইটো মানে কি মই ভাগৰত নলওঁ আৰু উঠো শিপনীবোৰে যেতিয়া কাপোৰ ভুল কৰে ডিজাইন ভুল কৰে দিয়াৰ পাছতো ভুল কৰে তেতিয়া খঙতো কাপোৰ নষ্ট হয় ভুল কৰোঁ তেতিয়া খং উঠো ইমান ধুনীয়াকৈ বুজাৰ পাছত তুমি কিয় বুজি নোপোৱা বুলি খং উঠো আকৌ সিহঁতক মৰম কৰি আকৌ বুজাই দিওঁ ধুনীয়াকৈ আকৌ বুজাই ভাল লগা মুহূৰ্ত কিবা ভাল লগা মুহূৰ্ত যেতিয়া কাষ্টমাৰে মোক ক'ব যে এইটো ডিজাইন মোৰ খুব ভাল লাগিছে আৰু মোক
সকলে বহুত এপ্রিশিয়েট কৰিছে তেতিয়া যেতিয়া কব না বাইদ খুব ভাল লাগিছে থ্যাংক ইউ বলে কব না তেতিয়া মোৰ খুব ভাল লাগিছে খুব ভাল লাগে ভাল লাগে আৰু ফেসবুকত যেতিয়া আপুনি আপডেট দিয়ে আপোনাৰ ভিউয়ার্স লগে লগে যেতিয়া আহে তেতিয়া আপোনাৰ ভাল লাগে মোৰ উৎখা বাঢ়ে উৎখা বাঢ়ে মানে কি মই বেলেকে ধৰক মোৰ লাভ লোকসান তো মই বেছি চিন্তা নকৰো কিন্তু মোৰ যেতিয়া মানে বস্তুবোৰ ভাল পায় মানুহে তেতিয়া মোৰ বেছি ভাল লাগে ভাল লাগে সবতকৈ হেতু মোৰ ভাল লাগা মুহূৰ্ত ভাল লাগা মুহূৰ্ত এয়া আছিল আৰ্টেক্স টি স্বত্বাধিকাৰী কাশ্মীৰী বাইদেউ আমি যিহেতু সময় হৈছে বিদায় ল'ম খুব ভাল লাগিল আপুনি বহুত ইমান সময় আমাক দিলে আপোনাৰ যিহেতু বহুমূলীয়া সময় আমাক দিছে তো বহুত বহুত ধন্যবাদ তো শিপিনীসকলকো মই যিসকল মানে হেৰি আছে যদি তেওঁৰ মানে বিপিনীলৈ আহিব বিচাৰে বা কাপোৰ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আহিব আমাৰ স্কিনত আৰ্টেক্স ডিৰ হেৰি থাকিব কে এম প্লাজা গণেশগুৰি কে এম প্লাজাত তৃতীয় মহলাত এই বিপিনীখন আছে নিশ্চয় ফাৰ্ষ্ট ক্ষমা কৰিব কে এম প্লাজা প্ৰথম মহলাত তেওঁৰ বিপিনীখন আছে তো যদি আপোনালোকে আহে নিশ্চয় ক্ৰয় কৰিব পাৰিব নমস্কাৰ নমস্কাৰ